LHB কোচ ৰেলৱেৰ নীৰৱ ৰক্ষ নমস্কাৰ স্বাগতম জনাইছো এটা বিশেষ বিষয় আপোনালোকৰ বাবে লৈ আহিছো শেহতীয়াকৈ বিহাৰৰ জি নৰ্থ ইষ্ট এক্সপ্ৰেছ ট্ৰেইনখন দুৰ্ঘটনাত পতিত হ'ল তাৰ লগতে ইয়াৰ পূৰ্বৰ জি বালাসৰ উৰিষ্যাৰ ভয়ংকৰ ট্ৰেইন ট্ৰেজেডি তাত কিছু লক্ষণীয় দিশ এই LHB কোচ বা LHB ডবা এটা বিশেষ ধৰণৰ প্ৰযুক্তিৰ এই ডবা জি ডবাই এনেকুৱা ধৰণৰ ভয়ানক ট্ৰেইন এক্সিডেণ্ট বা ট্ৰেইন দুৰ্ঘটনাৰ ক্ষেত্ৰত হতাহতৰ সংখ্যা হ্ৰাস কৰাৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে পিছে এই LHB কোচনো বাৰু কি এনেকুৱা কি বিশেষত্ব আছে এই LHB কোচসমূহত আৰু কেনেকৈ নিৰ্মাণ কৰা হয় ভাৰতৰ ক'ত নিৰ্মাণ কৰা হয় দেশৰ কিমানবোৰ ট্ৰেইনত এই LHB কোচ লগোৱা হয় বা কোনবোৰ ট্ৰেইনত এই LHB কোচ থাকে এই ধৰণৰ কিছু তথ্য আপোনালোকৰ বাবে লৈ আহিছোঁ LHB লিংক হফমেন ৱাশ কোচেস বা এই LHB ডবা এই জাৰ্মান প্ৰযুক্তিৰে নিৰ্মিত আজিকালি এই ৰেলৰ ডবাবোৰ পূৰ্বতে যিবোৰ আমাৰ ভাৰতীয় ৰেলত ব্যৱহৃত হোৱা ডবা আছিল সেইবোৰ আছিলে অকণমান পৃথক তাত সুৰক্ষাৰ দেশটো চাবলৈ গ'লে খুব ইমান মজবুত নাছিল কিন্তু জাৰ্মান প্ৰযুক্তিৰ এই যি LHB ডবা ইয়াক সুৰক্ষাৰ দিশটোৰ ওপৰত বহুখিনি এনেকুৱা সংযোজন কৰা হৈছে য'ত আচলতে এনেকুৱা দুৰ্ঘটনাৰ সময়ছোৱাত হতাহতৰ সংখ্যা বা ক্ষয়ক্ষতিৰ পৰিমাণ যাতে মিনিমাম কৰিব পৰা যায় সেইখিনি বিষয়ৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা হৈছে পূৰ্বে যিবোৰ কোচ ভাৰতত বা ডবা যিবোৰ ভাৰতত ব্যৱহাৰ হৈছিল সেয়া আছিল ইণ্টিগ্ৰেল কোচ ফেক্টৰীৰ কোচেছ বা ডবা কিন্তু এতিয়া শেহতীয়াকৈ আজি কিছু বছৰ ধৰি LHB ডবাসমূহে মূল ডবাৰ স্থান লৈছে আৰু এই LHB ডবাৰ বিশেষত্ববোৰ এনেকুৱা যে যিকোনো দুৰ্ঘটনা ডাঙৰ দুৰ্ঘটনাৰ ক্ষেত্ৰত যেতিয়া আমি পূৰ্বতে যদি আমি ইতিহাসৰ পাত লুটিয়াই চাওঁ আমি এনেকুৱা বহু দুৰ্ঘটনা দেখোঁ য'ত এখন ট্ৰেইনৰ এটা ডবাৰ ওপৰত আন দুই তিনিটা ডবা ওপৰলৈ উঠি যায় কিয়নো ভয়ানক ইমান ভয়ানক সংঘৰ্ষবোৰ হয় যি নহওক তেনেকুৱা দুৰ্ঘটনাৰ ক্ষেত্ৰত যাতে এটা ডবা আনটো ডবাৰ ওপৰলৈ উঠি নাযায় যাতে ডবাবোৰ অধিক ষ্টেবল হৈ থাকে যাতে লাইনচ্যুত হোৱাৰ ক্ষেত্ৰতো যাতে ডবাবোৰ সম্পূৰ্ণৰূপে মুঠৰ ওপৰত ক'বলৈ গ'লে ক্ষয় ক্ষতিৰ পৰিমাণ যাতে একেবাৰে কম কৰিব পৰা যায় একেবাৰে হ্ৰাস কৰিব পৰা যায় তেনেকুৱা প্ৰযুক্তিৰে নিৰ্মিত এই ডবা আচলতে ক'বলৈ গ'লে ট্ৰেইন দুৰ্ঘটনা এটা ঘটাটোৱে আটাইতকৈ দুৰ্ভাগ্যজনক আৰু ট্ৰেইন দুৰ্ঘটনা যিকোনো এগৰাকী ব্যক্তিৰো যদি মৃত্যু ঘটে সেয়া ক'ৰবাত নহয় ক'ৰবাত ৰেল বিভাগৰ বিফলতা বুলি ক'ব পাৰি কিন্তু এই ধৰণৰ দুৰ্ঘটনাবোৰ ৰোধ কৰাৰ ক্ষেত্ৰত ৰেলৰ আধুনিকীকৰণৰ ওপৰত যেতিয়া অধিক গুৰুত্ব দিয়া হ'ল এই জাৰ্মান প্ৰযুক্তিৰ প্ৰসংগটো আহি পৰিল 1990 চনৰ মানৰ পৰা এই জাৰ্মান কোম্পানীৰ সৈতে চুক্তি হ'ল আৰু তাৰ পিছৰে পৰা LHB ডবাসমূহ আমাৰ দেশতো কাপুৰথালা বৰেলী চেন্নাইত বৰ্তমান তৈয়াৰ হয় বৰ্তমান নিৰ্মাণ হয় বিশেষত্ব দিশ কি কি আছে সেইকেইটা আপোনালোকক এই মুহূৰ্তত ক'বলৈ বিচাৰিছোঁ LHB ডবাসমূহ যদি এখন ট্ৰেইনে 160 কিলোমিটাৰ স্পীডত গৈ থাকে তেনেকুৱা গতি বেগলৈকে LHB ডবাসমূহ এইধৰণে নিৰ্মাণ কৰা হৈছে যাতে তেনেকুৱা এটা স্পীডলৈকে ই ক্ষয় ক্ষতিৰ পৰিমাণ মিনিমাম কৰিবলৈ হ্ৰাস কৰিবলৈ সক্ষম হয় বহুগুণে উৰিষ্যাৰ ট্ৰেইন ট্ৰেজেডি নিশ্চয় আপোনাৰ মনত আছে য'ত 3খনকৈ ট্ৰেইনৰ সংঘৰ্ষ হৈছিল কৰমণ্ডল এক্সপ্ৰেছে গৈ খুন্দিয়াইছিলে গৈ এখন মালবাহী ট্ৰেইনত আৰু কৰমণ্ডল এক্সপ্ৰেছেই নহয় তাত আৰু এখন ট্ৰেইন যশৱন্তপুৰ এক্সপ্ৰেছখনো বহুকেইটা ডবা ইফাল ইফাল হৈ পৰিছিল তাত প্ৰায় 290ৰো অধিক লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল কিন্তু জানেনে আটাইতকৈ ডাঙৰ কথাটো হৈছে সেই দুৰ্ঘটনাটোত সেই ট্ৰেইনকেইখনত যদি এই LHB কোচ নাথাকিলেহেঁতেন এই সংখ্যা মৃত্যুৰ সংখ্যা হয়তো আৰু বহু হ'লহেঁতেন অৰ্থাৎ কোৱা হয় যে মৃতকৰ সংখ্যা বা মৃত্যুৰ সংখ্যা প্ৰায় 50% 50% হ্ৰাস কৰিছিলে এই LHB কোচসমূহে এতিয়া LHB কোচসমূহৰ বিশেষত্ব চাৰিটামান এনেকুৱা এই LHB কোচসমূহৰ ডিস্ক ব্ৰেকক বা হাইড্ৰলিক চিষ্টেমেই কওক বা এটা ডবাই আনটো ডবাৰ সৈতে যেতিয়া সংঘৰ্ষৰ সময়ছোৱাত বা খুন্দাৰ বা দুৰ্ঘটনাৰ সময়ছোৱাত যেতিয়া এটা ডবা আনটো ডবাৰ সৈতে খুন্দা খায় তেতিয়া এটা বিশেষ ব্যৱস্থাৰে চেণ্টাৰ কাপলিং চিষ্টেমেৰে এই সংঘৰ্ষৰ ইম্পেক্ট মিনিমাম কৰিবৰ বাবে ইয়াক যত্ন কৰা হয় এণ্টি টেলিস্কপিক থাকে ডবাবোৰে এণ্টি টেলিস্কপিক মানে ডবাবোৰৰ য'ত টয়লেট থাকে সেই টয়লেটৰ পৰা ভিতৰৰ অংশখিনি আচলতে দুয়ো মূৰে ভিতৰৰ অংশখিনি য'ত পেছেঞ্জাৰ বহে যাত্ৰী বহে সেই ঠাইখিনি অধিক সুৰক্ষিত কৰি ৰাখে একো একোটা বেৰিয়াৰে ডবাটোৰ দুয়ো মূৰে এই বেৰিয়াৰবোৰ এই ধৰণে নিৰ্মাণ কৰা হৈছে যাতে খুব যদি জোৰে খুন্দা এটা হয় তেতিয়া এটা ডবা আহি যেতিয়া আনটো ডবাৰ পিছফালে যেতিয়া খুন্দিয়াব তেতিয়া ইম্পেক্ট যাতে মিনিমাম হয় সেই এণ্টি টেলিস্কপিক ব্যৱস্থাটো
অংশটো তাত আছে সেই বেৰিয়াৰটোৰ বাবে ইয়াৰ ক্ষতিৰ পৰিমাণ মিনিমাম কৰিব পৰা যায় দ্বিতীয়তে হৈছে ক্রাম্পল জোন এই ক্রাম্পল জোন হৈছে আমি যদি দুটা দবা আমি যদি কল্পনা কৰিলোঁ হে দুটা দবা এটা দবাৰ এটা মূৰ আৰু আন এটা দবাৰ আন এটা মূৰ আসলতে দুটা সংযোগ হৈ থাকে যেতিয়া ইমপ্যাক্ট হ'ব তাত এটা বিশেষ ধৰণৰ এনেকুৱা ব্যৱস্থা এটা কৰা থাকে হে দবা সমূহৰ একেবাৰে শেষত বা এন্ড ওয়াল খনত তাত কি কৰা হয় আন্ডাৰ ফ্ৰেমত তাত কিছুমান টয়লেটৰ আশে পাশে তাত কিছুমান টিউবুলাৰ পাইপৰ ব্যৱস্থা কৰা হৈছে এই টিউবুলাৰ পাইপে বা টিউবুলাৰ পাইপ ষ্ট্ৰাকচাৰটোৱে তাত কি হয় যেতিয়া এটা দবাই আন এটা দবাৰ সৈতে খুন্দা মাৰিব তেতিয়া সেই সংঘৰ্ষৰ ইম্পেক্টটো মিনিমাম কৰিবলৈ তাত সহায় কৰে আন এটা দিশ হৈছে ইঞ্জুৰি ফ্ৰী ইণ্টেৰিয়াৰ বা ভিতৰৰ অংশখিনি য'ত আমি সাধাৰণতে যদি আমি কল্পনা কৰি লওঁ খুব যদি চুক থকা বা কোণ কিছুমান থকা যিহেতু গোটেইবোৰ লোৰে তৈয়াৰী তেনেকুৱা পৰিপ্ৰেক্ষিতত যেতিয়া এটা জোকাৰণি পাব তেতিয়া স্বাভাৱিকতে আমি ভিতৰত থকা যিসকল পেছেঞ্জাৰ হয়তো শুই আছিলে বা বহি আছিলে তেওঁলোকতো বহুত দূৰলৈ উফৰি পৰিব পৰা তেনেকুৱা এটা সম্ভাৱনীয়তা থাকে এতিয়া ইণ্টেৰিয়াৰবোৰ এই ধৰণে বনোৱা হৈছে যাতে স্মুথ এজবোৰ থাকে বা কোণবোৰ চুকবোৰ নাথাকে য'ত কাৰোবাৰ খুন্দা খাই কোনোবাই খুন্দা লাগি কাৰোবাৰ কোনো আঘাতপ্ৰাপ্ত হ'ব পাৰে তেনেকুৱা যাতে নহয় তাৰ বাবে ইণ্টেৰিয়াৰৰ ওপৰত খুব গুৰুত্ব দিয়া হৈছে ইণ্টেৰিয়াৰটো কেনেকুৱা হ'ব কম্পাৰ্টমেণ্টৰ ভিতৰখিনি কেনেকৈ তৈয়াৰ কৰা হ'ব সেইখিনিৰ ওপৰত অত্যন্ত গুৰুত্ব আৰোপ কৰা হৈছে আৰু তাকে কোৱা হৈছে এটা ইঞ্জুৰি ফ্ৰী ইণ্টেৰিয়াৰ বুলি মূল উদ্দেশ্যটোৱে হৈছে যে ক'ৰবাত পেছেঞ্জাৰ এগৰাকী যদি বহু জোৰে খুন্দা হয় বা বহু জোৰে যদি দুৰ্ঘটনাটো সংঘটিত হয় তেনেহ'লে সেই প্ৰচণ্ড জোৰত গৈ এজন যদি কোনোবা যাত্ৰী উফৰি পৰিছে তেওঁ যদি গৈ ক'ৰবাত পৰিছে তাতে যাতে এটা কুশ্বনৰ ব্যৱস্থা থাকে তেনেকুৱা ধৰণৰ আচলতে যাতে কোনো আঘাত গুৰুতৰ নহয়গৈ হয় গুৰুতৰ আঘাত হ'ব এটা যদি দবা এটা সম্পূৰ্ণৰূপে উফৰি খাই পৰে তেনেহ'লে আঘাতপ্ৰাপ্ত হ'ব কিন্তু এই আঘাতৰ পৰিমাণ যিমান পাৰে মিনিমাম কৰিবলৈ চেষ্টা কৰি এই জাৰ্মান প্ৰযুক্তিটোৱে তেনেকুৱা এটা দিশ এটা মুকলি কৰিলে যি প্ৰযুক্তি বৰ্তমান অধিকাংশ ট্ৰেইনতে ভাৰতত ব্যৱহাৰ কৰা হৈছে বিশেষকৈ যাত্ৰীবাহী ট্ৰেইনসমূহত বা দূৰণিবতীয়া ট্ৰেইনসমূহত আৰু এটা দিশ আছে সেয়া হৈছে চেণ্টাৰ বাফাৰ কাপলিং চেণ্টাৰ বাফাৰ কাপলাৰ যি আছে সেয়া এই ধৰণে ডিজাইন কৰা হৈছে যাতে এটা দবা আৰু আন এটা দবা যিধৰণে সংযুক্ত হৈ থাকে যিধৰণে কানেক্টেড হৈ থাকে তাত এই সিস্টেমটোৱে বা এই বিশেষ প্ৰযুক্তিটোৱে বিৰাট ডাঙৰ এটা খুন্দা বা বিৰাট ডাঙৰ এটা দুৰ্ঘটনাৰ সময়ছোৱাত এটা দবাক আনটো দবাৰ ওপৰলৈ যাতে উঠি নাযায় সেইখিনি কথা নিশ্চিত কৰে পুনৰ কৈছোঁ 160 কিলোমিটাৰ গতি বেগ প্ৰতি ঘণ্টাৰ গতি বেগলৈকে এই বিশেষ LHB কোচসমূহে বহুখিনি সুৰক্ষা প্ৰদান কৰি আহিছে পূৰ্বৰ যিবোৰ পুৰণি ICF কোচেছ আছিলে ইণ্টিগ্ৰেল কোচ ফেক্টৰীৰ যিবোৰ কোচ বা দবা সেইসমূহত এই ধৰণৰ সুৰক্ষা বেষ্টনী এটা নাই তাৰ পৰিপ্ৰেক্ষিততে পূৰ্বৰ দুৰ্ঘটনাবোৰত প্ৰায় আমি দেখিছিলোঁ সৰু সাধাৰণ এটা দুৰ্ঘটনা হ'লেও বহু দবা এটা দবা আন এটা দবাৰ ওপৰলৈ উঠি যায় য'ত বহু লোকৰ প্ৰাণহানি হোৱাৰ ঘটনা ঘটে আৰু ইতিমধ্যে এই ধৰণৰ LHB কোচৰ বাবেই কোৱা হয় যে উৰিষ্যাৰ ভয়ংকৰ সেই বালাছোৰ ট্ৰেইন ট্ৰেজেডিত বহু লোকৰ আচলতে প্ৰাণ ৰক্ষাও পৰিছিলে ক'বলৈ গ'লে 1990 চনতে জাৰ্মানৰ এই LHB লিংক হফমেন বশ কোম্পানীৰ সৈতে ভাৰত চৰকাৰৰ চুক্তি হয় সেয়া 1990 মানৰ কথা এটা টেকন'লজি ট্ৰান্সফাৰৰ চুক্তি হয় আৰু এই টেকন'লজি ট্ৰান্সফাৰৰ অধীনতে কি হয় পৰৱৰ্তী সময়ছোৱাত আমাৰ ভাৰতবৰ্ষতে এই LHB কোচসমূহ বা দবাসমূহ তৈয়াৰ কৰা হয় নিৰ্মাণ কৰা হৈ আহিছে আৰু ইতিমধ্যে জনাইছোঁ যে কাপুৰথালা পঞ্জাৱৰ কাপুৰথালাৰ উপৰিও বৰেলী চেন্নাইত এই কোচবোৰ এই দবাবোৰ তৈয়াৰ কৰা হয় আৰু শেহতীয়াকৈ BJP চৰকাৰ অহাৰ পিছতে আচলতে ক'বলৈ গ'লে পুৰণি ICF কোচসমূহৰ ঠাইত এই নতুন LHB কোচসমূহ প্ৰায়ভাগ ট্ৰেইনতে সংলগ্ন কৰাৰ বা প্ৰায়ভাগ ট্ৰেইনতে এই কোচসমূহ দিয়াৰ এটা খুব কাঢ়া ব্যৱস্থা এটা কৰা হৈছে আৰু তাৰ পৰিপ্ৰেক্ষিততে ৰেলৰ আধুনিকীকৰণৰ ওপৰত যিমান গুৰুত্ব দিয়া হৈছে তাৰ পৰিপ্ৰেক্ষিততে ক'বলৈ গ'লে বহু সময়ত সুৰক্ষা দিশটোৰ ওপৰত অধিক এটা মনোনিৱেশ কৰা হৈছে যাত্ৰীৰ সুৰক্ষাৰ বাবে কিন্তু তাৰ মাজতো ঘটনা ঘটিছে য'ত বালাছৰ দৰে ট্ৰেজেডি এটা ঘটিছে 294 মান লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে তাৰ একেবাৰে শেহতীয়া যিটো ঘটনা সেই ঘটনাটো বুধবাৰে বিহাৰত ৰঘুনাথপুৰ ট্ৰেইন ষ্টেচনত তাত নৰ্থ ইষ্ট এক্সপ্ৰেছৰ দুৰ্ঘটনাত 4গৰাকীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে শেহতীয়াকৈ এনেকুৱা ঘটনাবোৰ ঘটিছে সম্পূৰ্ণৰূপে
কেতিয়া ৰোধ কৰিব পাৰিব, ৰেল একেবাৰে দুৰ্ঘটনামুক্ত কেনেকৈ কৰিব পাৰিব, সেয়া নিশ্চয়কৈ ৰেলৱেৰ বাবেও এটা খুব প্ৰত্যাহ্বানমূলক বিষয় এটা। কিন্তু হয় এনেকুৱা সুৰক্ষা দিশসমূহৰ বাবে হয়তো বা এনেকুৱা আৰু নতুন নতুন সুৰক্ষা থকা দিশসমূহ সংযোজন কৰি যাত্ৰীৰ সুৰক্ষা হয়তো আৰু অধিক সুনিশ্চিত কৰিব পাৰিব ভাৰতীয় ৰেলে। এয়া আছিল এক নীৰৱ ৰক্ষকৰ কাহিনী।